Sarkar protibadot hyamanile poroni gome. Cotton biswabidyalayor kahot na thake khaugoli. Khaugoli siddhanto batil Guwahati poroni gomor. Tate jodi nohoy, teunloko jodi apotti ase hoy Cotton college er eta apotti eta ase aru Cotton mohabidyaloy ba biswabidyaloy ইয়াৰ গৰিমা বহুত ওপৰত আছে খাওগলিৰ তুলনাত কটন বহুত ওপৰত সেইকাৰণে সেইখিনি গোটেইখিনি আমি এটা উঠাই দিছো ৰাজ্যৰ আখাৰী শিক্ষানুষ্ঠান কটন বিশ্ববিদ্যালয় বিশ্ববিদ্যালয়খনৰ শিক্ষাৰ্থীৰ শৈক্ষিক ভৱিষ্যতৰ হৈতে ধেমালি গুৱাহাটী পৌৰ নিগমৰ শিক্ষাৰ্থীৰ শিক্ষা বিঘ্নিত কৰি পৌৰ নিগমে বিশ্ববিদ্যালয় হোষ্টেল ৰদত স্থাপন কৰিব বিচাৰিছিল খাওগলি দটা চাই আমি আমাৰ চোৱাচিতা কৰা হৈছে বহুতে আমাৰ ফোন আহিছে যে ইয়াতে কৰিলে ভাল হ'ব ইয়াতে কৰিলে ভাল হ'ব তাতে কৰিলে ভাল হ'ব তো এইটো আমি চোৱাচিতা কৰি তেনেধৰণৰ কোনো ধৰণৰ অসুবিধা নোহোৱাকৈয়ে দিম মানুহ যেতিয়া তাতে খাদ্য খাব যাব এটা ফূৰ্তিত যাব এটা খুব সুন্দৰ পৰিৱেশত যাব লাগিব তাতে যদি সদায় হাই কাজিয়া হয় কিবা ধৰণৰ অপ্ৰীতিকৰ ঘটনা ঘটে তো সেইটো আমি কোনোদিন আমি মানে ছাপোৰ্ট নকৰোঁ পৌৰ নিগমৰ খাওগলি সিদ্ধান্তৰ পিছতে সৰব হৈ উঠিছিল কটন বিশ্ববিদ্যালয় ছাত্ৰ একতা সভা হয় বিশ্ববিদ্যালয় নহয় ব্যৱসায় চলাওক বুলি হুংকাৰ দিছিল কটন ছাত্ৰ একতা সভাৰ সভাপতি ত্ৰিদীপ ভাগৱতীয়ে আমি তেখেতক ধন্যবাদ জনাইছো আৰু এই কথা ক'ব খোজো যে কটনিয়ান সকলে যিদৰে একত্ৰিত প্ৰতিবাদ কৰিছিল সেই প্ৰতিবাদ আজি সফল হৈছে কটনৰ সন্মুখৰ যিখিনি দোকান আছিল সেই দোকানখিনিৰ যিখিনি দোকানী বা যিসকলে তাত ব্যৱসায় কৰি আছিল তেওঁলোকৰ বহুতেই বহু প্ৰজন্ম ধৰি তাত আছিল তেওঁলোককো আজি উচ্ছেদ কৰা আমি দেখিবলৈ পাইছোঁ আমি পথ ব্যৱসায়ী সন্থা আমাৰ লগত আছিল কটনৰ সন্মুখৰ যিখিনি দোকানী আছিল তেওঁলোকৰ বাবে এটা বিকল্প ব্যৱস্থা কৰাৰ কথা আমি কৈছোঁ ছাত্ৰ একতা সভাৰ এই দাবী হুংকাৰৰ পাছতে অৱশেষত সিদ্ধান্ত সলনি কৰিবলৈ বাধ্য পৌৰ নিগমৰ মেয়ৰ মৃগেন খৰণীয়া মাথোন খাওগলিয়ে নহয় আন আন কোনো প্ৰতিষ্ঠান থাকিব নোৱাৰিব এতিয়া কটনৰ চৌহদত সেয়েহে শুকুৰবাৰে পুৱাই কটন বিশ্ববিদ্যালয় নেহেৰু উদ্যান পথ কটন হোষ্টেল পথ সকলোতে পৌৰ নিগমৰ চলিল বিচাৰ ভাঙি দিয়া হল ক্ষুদ্ৰ সৰু বৰ প্ৰতিখন প্ৰতিষ্ঠান যাতে কোনো কাৰণতে ভৱিষ্যতে কটনৰ কাষত কৰিব নোৱাৰিব ব্যৱসায় এই অভিযানটো আচলতে আমাৰ নেহেৰু পাৰ্কৰ এইখিনি অলৰেডি এইখিনি খালী হৈ গ'ল আৰু এইটো যিটো ফুটবিলা আছে ফুটবিলাৰ ফ্ৰণ্টত যিটো ৰিজাৰ্ভ বেংক যায় এই ৰাস্তাটো মানে অলৰেডি আমাৰ পুলিচৰ পৰা ইনষ্ট্ৰাকশ্যন আহিছে আৰু আমাৰ কমিশনাৰৰো ইনষ্ট্ৰাকশ্যন আছে মেয়ৰৰো আছে গতিকে এই ৰাস্তাটো খালী কৰিব লাগে পিছে পথ ব্যৱসায়ীৰ ওপৰত প্ৰশাসনে চলোৱা এনে অভিযানক সহজে মানি লোৱা নাই পদপথ ব্যৱসায়ীসকলে পৌৰ নিগমৰ এনে অভিযান দুৰ্ভাগ্যজনক বিজেপি চৰকাৰে জনতাক হাতে নেমাৰি মুখে মাৰা লক্ষ্য লোৱা অভিযান মানে জেং য'তত যায় আমি লাভ নাই কাৰণ আমি সৰু মানুহ আমি ভেণ্ডৰ হয় ভেণ্ডৰ হিচাপে আমাৰ যিখিনি মৰ্যাদা আছে আমি সেইখিনি মৰ্যাদাৰ বিচাৰোঁ অলপ চিন্তা কৰিব লাগে দুখীয়া শ্ৰেণীখিনিৰ কাৰণে এতিয়া অকল চাকৰিয়ালখিনিৰ কাৰণেহে চিন্তা কৰে বিজেপি চৰকাৰে আমি কেনেকৈ চলিম আমাৰ ল'ৰা ছোৱালী কেনেকৈ পঢ়াম আমাৰ ল'ৰা ছোৱালী কলেজত পঢ়ি আছে আমি এতিয়া কেনেকৈ পঢ়াম আমাক কি মাৰিব বিচাৰিছে নেকি মাৰে যদি ডাইৰেক্টকৈ গুলী মাৰি দিব লাগে বহুকেইখন পদপথৰ ব্যৱসায়ীয়ে দুপৰীয়া গ্ৰাহকৰ বাবে প্ৰস্তুত কৰিছিল খাদ্য পিছে প্ৰশাসনৰ অতৰ্কিত অভিযানত উচ্ছেদ চলালে ব্যৱসায়ীসকলক ভাঙি দিয়া হ'ল ব্যৱসায়ীৰ ঘৰসমূহ এনেদৰে এফালে যদিও বা কটনিয়ানৰ দাবী পূৰণ হ'ল তথাপি কিন্তু খুব অসন্তুষ্ট হৈ পৰিল দীৰ্ঘদিনে ব্যৱসায় চলাই থকা এইসকল ক্ষুদ্ৰ ব্যৱসায়ী বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট